প্ৰিয়কৰ ঘটনা সন্দৰ্ভত এতিয়া কামাখ্যা প্ৰসাদ তাছাই মন্তব্য আগবঢ়াইছে। প্ৰিয়কৰ ঘটনা সন্দৰ্ভত মুখ খুলিছে এবাৰ কামাখ্যা প্ৰসাদ তাছাই আৰু আই এম এৰ প্ৰতিনিধিৰ দলক উভতি ধৰিলে সাংসদ তাছাই আৰু আই এম এ গ্ৰহণ কৰিছে সংকীৰ্ণ মনোভাৱ। এই কথা তেওঁ স্পষ্টভাৱে উল্লেখ কৰিছে। সংকীৰ্ণ মনোভাৱ গ্ৰহণ কৰাৰ কথা কৈছে ডক্টৰ শান্তনু সেনে, কৰিছে সাম্প্ৰদায়িক মন্তব্য। তদন্তৰ দায়িত্বত থকা শুভম গোৱালাক অব্যাহতি দিবলৈ আহ্বান জনাইছিল প্ৰতিনিধিৰ দলটোৱে। চাহ জনগোষ্ঠীয় হোৱাৰ বাবে পক্ষপাতমূলক ভূমিকা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰা হৈছে। আৰু তিয়কৰ সেই ঘটনা সন্দৰ্ভত কামাখ্যা প্ৰসাদ তাছাই এবাৰ মুখ খুলিছে। তেওঁ চাহ জনগোষ্ঠীয় হোৱাৰ বাবেই পক্ষপাতিত্বমূলক তেওঁলোকে ভূমিকা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে আৰু এই কথা স্পষ্টভাৱে উল্লেখ কৰিছে। আৰু আই এম এৰ যি প্ৰতিনিধি দল গৈছিল, সেই দলক উভতি ধৰিছে এবাৰ সাংসদ তাছাই। সেই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত হ'ব লাগে, কিন্তু এই ক্ষেত্ৰত আই এম এৰ ভূমিকাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত কৰিছে কামাখ্যা প্ৰসাদ তাছাই। ডাক্তৰ শান্তনু সেনে কৰিছে সাম্প্ৰদায়িক মন্তব্য, এই কথাও তেওঁ স্পষ্টভাৱে উল্লেখ কৰিছে। যি ঘটনা সংঘটিত হ'ল, সেই ঘটনা সন্দৰ্ভত উচিত তদন্তৰ ইতিমধ্যে আহ্বান জনাইছে সকলোৱে। আৰু আই এম এৰ যি দল গৈছিল, সেই দলটোক এবাৰ উভতি ধৰিছে কামাখ্যা প্ৰসাদ তাছাই। আই এম এৰ যি সেন নাগৰী আহিছে, তেখেতসকলে দুটা কথা কৈছে। একটো মুখ্যমন্ত্ৰীৰ স্থিতি স্পষ্ট কৰিবলৈ কৈছে আৰু শুভম আমাৰ শুভম গোৱালাৰ কথা যিটো কথা কৈছে, ই এটা সংকীৰ্ণ মনোভাৱ প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া, স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া সৰ্বানন্দ সোণোৱাল আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে কণ্টিনিউৱাছ মনিটৰ কৰিছে। মই ব্যক্তিগতভাৱে মনিটৰ কৰিছোঁ। এইটো এটা মুভ যিটো হৈছে, এইটো কোনো সাম্প্ৰদায়িক বিষয় নহয়। য'তে ত'তে মুভ হয়, এই মুভটোত আচলতে তেওঁলোকে সাম্প্ৰদায়িক ৰহণ সানিবলৈ খোজাটো আচলতে অনুচিত হৈছে। আৰু মই ভাবোঁ শুভন গোৱালা এগৰাকী অফিচাৰ, আমি অঁতৰাই তেওঁ ৰাইজৰ কথামতে, ৰাইজৰ নহয় তেওঁলোকে যিটো সংকীৰ্ণ মনোভাৱ পঢ়া হৈছে, তাৰপিছত আমি আঁতৰাই দিবৰ কাৰণে মই ডেপুটি কমিশ্যাৰ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছোঁ, তেওঁক দণ্ডাধীশৰ পৰা আঁতৰাই দিব। কিন্তু এই কথাটো সাম্প্ৰদায়িক হয়নে নহয় এই কথাটো চাব লাগিব। এইটো সাম্প্ৰদায়িক নহয়। মই বহুতো জ্যেষ্ঠসকলৰ কথা কৈছোঁ, এনেকুৱা মোৰ বহুত ঠাইত হয় আৰু ভৱিষ্যতে যাতে নহয় তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু মই এটা অনুৰোধ জনাম আপোনালোকৰ যোগেদি, কোনো চাহ বাগিচাৰ ডাক্তৰে বা কৰ্মচাৰী সংকৃত হোৱাৰ প্ৰশ্ন নুঠে। এই কথাটো ভাবিব নালাগে যে তিয়কত একাংশ উদণ্ড মানুহে, একাংশ এটা সামান্য ক্ষুদ্ৰ অংশ মানুহে এই ঘটনাটো কৰিছে মানে এই কথা বুজিব নালাগিব যে চব চাহ বাগিচাৰ মানুহ এনেকুৱা ধৰণৰ। চাহ বাগিচাৰ মানুহে কেতিয়াও এই অশান্তি পৰিৱেশটো বিচৰা নাই। মই আহ্বান জনাম তেখেতসকলে যাতে চাকৰি এৰাই যিটো পৰিৱেশ তৈয়াৰ কৰিছে, এই পৰিৱেশটো তৈয়াৰ কৰিব নালাগে। আৰু আই এম একো অনুৰোধ জনাম, তেওঁলোকে যি কথা কৈছে, এই কথাটো আচলতে ইমান শীৰ্ষ পদত থকা মানুহে মুখ্যমন্ত্ৰী ডাঙৰীয়াক যিটো ষ্টেটমেণ্ট দিবৰ কাৰণে কৈছে, বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কণ্টিনিউৱাছলি মনিটৰ কৰিছে, স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই তাক গৰিহণা দিছে, ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী এটা গৰিহণা দিছে, তাতকৈ তেখেতসকলে কি কৰিব পাৰে? যদি এৰেষ্ট নহ'লহেঁতেন, যদি ব্যৱস্থাটো প্ৰশাসনীয় কিবা লেপছ থাকিলেহেঁতেন, তেতিয়াহ'লে আমাক ক'ব পাৰিলেহেঁতেন। কোনো ধৰণৰ ৰাজনৈতিক হস্তক্ষেপ নাই, আইনে নিজৰ গতি নিজৰ আছে। আৰু সেই মন্তব্য কৰিছে কামাখ্যাৰ প্ৰসাদ তাছাই আৰু আই এম এ গ্ৰহণ কৰিছে সংকীৰ্ণ মনোভাৱ। সেই কথাতে উল্লেখ কৰিছে, যদি ঘটনা সংঘটিত হ'ল, এজন চিকিৎসকক প্ৰহাৰ কৰি এডাল উদণ্ড লোকে কিদৰে মৃত্যুমুখলৈ ঠেলি দিলে সেই ঘটনা সংঘটিত হোৱাৰ পাছতে দিল্লীৰ পৰা সেই দলটো আহিছিল। আৰু সেই দলটোৱে এটা কথা উল্লেখ কৰিছিল যে যিজন তদন্তৰ দায়িত্বত আছে শুভম গোৱালা, সেই তদন্তাধীশজনক অব্যাহত দিবলৈ আহ্বান জনাইছিল। কিন্তু ইয়াৰ পাছতে দেখিবলৈ পোৱা গৈছে এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। পক্ষপাতমূলক ভূমিকা ল'ব বুলি সন্দেহ প্ৰকাশ কৰি এতিয়া স্পষ্টভাৱে মন্তব্য কৰিছে কামাখ্যা প্ৰসাদ তাছাই। আৰু সেই সমগ্ৰ ঘটনাৰ প্ৰসংগত ইতিমধ্যে কৈছে যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তদন্তৰ কথা কি ঘোষণা কৰে তাৰ বাবে সকলোৱে বাট চাইছে। ইতিমধ্যে সকলোৱে আহ্বান জনাইছে অতি শীঘ্ৰে তদন্ত হওক আৰু সেই সমগ্ৰ ঘটনাৰ পোহৰলৈ আহক সকলোবোৰ তথ্য।